আজি রুদ্র সিংহ পার্ক ওপেনিং করব। এফালে ডিজাইন করে থাকে, এটাকে ফিটা কটা নাই। খাই দিয়ক, সেইটোৱে আকৌ। এইফালে মিঠাই পেক কৰি আছে সবে, এইখানে স্পেশাল গেষ্টৰ কাৰণে মিঠাই। এইফালে আদৰণি জনাবলৈ গামোচা ৰেডি কৰি থৈ দিছে, জাপি। এইফালে পুৰা মিঠাই হৈ আছে, এইফালেও রেস্টুরেন্ট হয় ভিতর ওপেনিং করব। মালা দি থাকে, এইফালে ফিটাডাল লগোৱা নাই, ফিটাডাল লগাব অলপ পাছত। এওঁলোকে মালা কাটি আছে ৰেষ্টুৰেণ্টটো অপেনিং কৰিবলৈ। হেল্ল', আহিলা? অপেনিং কৰিব এতিয়া। শিৱসাগৰ জিলাৰ অতিৰিক্ত উপায়ুক্ত নিয়োগ ছাৰ, আমাৰ আৰু আমাৰ মাজত আহি উপস্থিত হৈছে আমাৰ মৰমৰ গায়ক শিল্পী নীল আকাশ। তেখেতক আমি আদৰণি অনুৰোধ জনাইছোঁ, তেখেতক আদৰি আনিব লাগে আমাৰ মাজলৈ। এইফালে আমাৰ নীলা বৌ আহিছে, তেখেতক এখন সুনাম গামোচাৰে আদৰণি জনাব আমাৰ বিশিষ্ট ব্যৱসায়ী যুৱক শ্ৰী নৱকুমাৰ শইকীয়াদেৱে। এতিয়া খানা দিব এওঁলোকে। এবাৰ দেখাই দিয়ক, আপুনি আপুনি কি দিছে? কে? এইফালে আমাৰ কুসুম দা আহিলে,